শিংগো আৰু নিগনি শিংগ গছৰ তলত শুই আছিল। পিছত নিগনিটো তাৰ ওপৰত খেলি আছিল। তাৰপিছত নিসিংহ টোপনিটো ভাঙি গ'ল। পিছত নিগনিয়ে পলাওঁতে সিংহই হাতৰ পৰা ধৰি ল'লে। পিছত সিংহই তাক পেটত টেপি কিনে মাৰি পেলাব লৈছিল। সখী পাতি আলিৰ কাষত বহি আছিল আৰু হঠাতে শিয়ালে দেখিলে যে বিয়াৰ খোৱা বস্তু খৰাহীত ভৰাই লৈ গৈ আছিল। শিয়ালে এটা বুদ্ধি লগালে। বান্দৰ সখীক ক'লে, তুমি গছৰ ওপৰত উঠি থাকিবা, মই ওচৰলৈ গৈ হোৱা বুলি কওঁ।